ই পলাল মালিক দেখায় বিধবা হয়ে গেল ঢুকাই গেল বেলেগর সন্তান ঢুকালে কেনেকুয়া হব এনেকুয়া রিহাব বন্ধ করে দিয়ে ড্রাগস বন্ধ করব নয় রিহাবর ভিতরে ড্রাগস দিয়ে রিহাবর ভিতরে মারে অত্যাচার করে এনেকুয়া করে মই আপোনালোকক অনুরোধ কৰিছো মিনিষ্টাৰৰ ওচৰত এনেকুৱা অনুৰোধ কৰিছো যেনে মিনিষ্টাৰ যে ৰিহাব বন্ধ কৰি দিয়ক কোনফালেদি কোনো কি হৈছিল প্রথমে মানে তেখেতে বেয়া নিচা কৰিছিলে ৰিহাব চেণ্টাৰত ৰখা হৈছিলে ৰখাৰ পিছত আমি এমাহ হোৱা নাই আৰু কালি গৈছিলে গাৰ্জেন চাবলৈ মাগিছিলে যোৱা অৱস্থাত মানে কৈছে চাব আজি নোৱাৰিব নিদিলে চাবলৈ তেওঁলোক গুচি আহিলে বস্তু বাহানিবিলাক কিছুমান দিলে ইফালে গুচি আহিলে আৰু আজি দুটা বজাত ফোন কৰিছে আপোনালোকৰ ল'ৰাজন ঢুকালে আপোনালোকে লৈ যাওক কোন ৰিহাব চেণ্টাৰ এইটো ৰিহাব চেণ্টাৰৰ নাম কি আছিলে নাম জানে নেকি নাম কি আছিলে মানে মাটি অনার আপনি হয় ঘর অনার আপনি কি হয়েছে ঘটনাটা ভিঙ্গেটো গুলজার নামৰ লড়া এজনে ইয়াত মোর ওই উপরতলাটোর হেৰি কি সোসাইটি খুলিম বলে পেলাই নামটো পাহৰিছো সোসাইটি খুলিম বলে পেলাই রিহাব সেন্টার উপরখানে ভাড়া লৈছে প্রথমতে কিহৰ কাৰণে তাৰপিছত মই সুধিম নহয় সোধাৰ পাছত সি মোক হেৰি চাৰ্টিফিকেট দিছে কাগজ দিছে কিবা সোসাইটি নামত দিয়াৰ পাছত কৈছে আমি ইয়াত এতিয়া ৰিহেব খুলিম মই বোলো ৰিহেব খুলিম মোৰ ফেমিলি আছে নহয় অসুবিধা হ'ব নহয় কৈছে একো অসুবিধা নহয় এটা শব্দও শুনি নাপায় কোনো মই বোলো ঠিক আছে তেনেহ'লে ঠিকে আছে দিলোঁ ভাড়াত জুলাই 1 তাৰিখৰ পৰা থাকিবলৈ লৈছে প্ৰথমতে হ'বলৈ 2-3টা আনিলে পেচেণ্ট অনাৰ পাছত হয়তো লাহে লাহে আহোঁ আৰু আনিলে নেকি মই ভিতৰত নাযাওঁ কালি ঘটনা হৈছিল মানে ল'ৰাজন ঢুকাইছিলে ওপৰতে সেইটো নাজানো মই যেতিয়া এনেকৈ কৰিলে নহয় ৰাখিলে নহয় তাৰপিছত ৰাতিপুৱা যেতিয়া মোক এই খিৰিকীৰ ওচৰত মাত দি পেলাই অসমীয়া ল'ৰাকেইটামানে মাত দিছে এই হেৰি লেংগুৱেজ এক্সেণ্টেড গম পোৱা যায় ন অসমীয়া ল'ৰাকেইটা মাত দিছে মই উঠি আহি পেলাই কি হ'ল বোলে আমাৰ ল'ৰাজন ঢুকাইছে আপুনি গম নাপায় ৰিহেব চেণ্টাৰ আপোনাৰ বোলো মোৰ নহয় মই ঘৰৰ পৰা দিছোঁ বেলেগে চলাই বোলে আপোনাৰ আমাক দেখুৱাওক গৈ দেখুৱালোঁ চালে সিহঁতে তাৰপিছত এই ঢকঢকালে মাতিলে খিৰিখন খুলিলে খোলাৰ পাছত যিটো ল'ৰা খুলিলে সিও সেই পেচেণ্টে অলপ ভাল হৈছে সি এতিয়া ইটো কাম কৰি থাকে ঠিক আছে সিয়ে খুলিলে কৈছে মোৰ তাত এতিয়া চাবি নাই মই এই হেৰি গেট খুলিব নোৱাৰোঁ এই যিজন হেৰি ৰিহেব চেণ্টাৰ মানুহ গুলজাৰ হুছেইন তেওঁ এতিয়া নাই গতিকে এই কি কথা নাই ডেড বুলিটো আপুনি থকা অৱস্থাত আছিল নে নাই ৰাতি আমি ক'বই নোৱাৰোঁ কেতিয়া নিছে ক'ত মৰিছে কি হৈছে খালি সেই ল'ৰাকেইটাৰ মুখত মই প্ৰথম গম পাইছোঁ এই ল'ৰাটোৰ নাম কি যোনজন মৰিছে ওপৰত যিবিলাক ল'ৰা ৰাখে কৰ্মচাৰীও আছে সেইবিলাক লিষ্ট মোক দিয়া নাই টোটেল কিমানজন মানুহ আছে ৰিহাব আপুনি নাজানে নাই নাই মোক ভিতৰত যোৱাই মানে যেতিয়া কিবা কামত মেইনটেনেঞ্চৰ কাম লাগে তেতিয়া যাওঁ তেতিয়া সিহঁতক বেলেগ কৰি ৰাখে মই গৈ পেলাই মেইনটেনেঞ্চৰ কাম গৈছোঁ আব্দুল মজিদ টোটেল কিমান মানুহ ৰিহাবত আছে আপুনি গম নাপায় ৰিহাবত মই শুনামতে এনেই জানা মতে 12-13জনমান আছে নেকি ৰিহাবৰ মালিক কেইজন মালিক কেইজন মালিক হিচাপে তুই যিজনে ভাড়া লৈছে মই সেইজনকহে জানো গুলজাৰ হুছেইন নাম গুলজাৰ হুছেইন জনোৱা নাই ইয়াতে মানুহ মৰিছে বুলি কোনো জনোৱা নাই নাই মোক জনোৱা নাই অহা নাই ৰাতিপুৱা ৰাতিপুৱা মই দেখা নাই কিন্তু মানুহ নিয়া অহা দেখা নাই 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 মানে কালি আমাৰ মাও বৌ গৈছিলে বৌ যাওঁতে
গোয়া বস্তু লৈ গৈছে, পইচা লৈ গৈছে, তাৰপিছত কৈছে চাব পাৰিমনে, সিহঁতে কেমেৰাত দেখুৱাব চা, মাহঁতে ক'লে কেমেৰাত নাচাওঁ আমি, ক'বলৈ ল'ৰাটো ইমান দিন হ'ল আমি দেখা পোৱা নাই দেখুৱাওক, তাৰপিছত কৈছে কি বোলে এনেকৈতো নহ'ব আমাৰ নিয়ম আছে, সিহঁতে 45 দিনতহে দেখুৱাওঁ বুলি কয়। এতিয়া আমি কেনেকৈ আছে ফোনত ভিডিঅ'টো চালেতো এনেও এডিট মাৰি দিয়ে বুলিয়ে ভাবিব মানুহে, তাৰপিছত তেনেকৈ নিদিওঁ বুলি কোৱা হ'লে তাৰপিছত পইচা চইচা দিলে বস্তুখিনি লৈ গ'ল, তাৰপিছত সেয়া ৰাতি 1 বজাত ফোন মাৰিছে সেয়া বোলে মৰি আছে, তাৰপিছত সিহঁতে লাষ্ট পেলা লৈ পেলাই যোনজন মেইন অথৰিটি সি পলালে, আৰু তাৰ ষ্টাফৰ ল'ৰা দুটা আমি মুকলি আদিত্য সেইখিনিত ধৰিছোঁ, সেইকেইটাই সঁচা কথা কৰিছে, ক'বলৈ আমাক দোকানৰ পৰা আহি আছোঁ বুলি কৈ লৈ পেলাই আমাকো ফোন কৰি পলা দে বুলি কৈছে, তাৰপিছত ফোন মাৰিছোঁ এতিয়া চুইচ অফ অথৰিটিজন। শতাধিকৰ নাম কি? হাঁহৰ চলোৱা মানুহৰ নাম কি? গুলজাৰ হুছেইন, ঘৰ ক'ত? তেখেতৰ তেখেতৰ ডিং গেটৰ মাছ বজাৰ বেক চাইডৰ ঘৰ। আপোনালোকে মানে হেৰি লাষ্টটো কেতিয়া দিছিলে আপোনালোকক? লাষ্টটো আমি ৰাতিয়ে ফোন কৰিছে, ফোন কৰি পলা দিছে সিহঁতে মইল বুলি ডাইৰেক্ট ফোন কৰি লৈছে, মোবাইল চুইচ অফ কৰি দিলে। মানে আপোনাক কি ভাবে এই বস্তুটো? আপোনাক কি ভাবিছে এই বস্তুটো কেনেকুৱা মানে? এটা উচিত উপায় এটা দিলে হ'ল, আপোনালোকক মাতিছোঁ কি ব্যৱস্থা লৈ, আৰু ৰিহাবখন বন্ধ কৰি দিব লাগে এইটোৱে জানো।